Hello friends, March মাহৰ এপ্লাই হৈ থকা নিউ ভেকেন্সি এডুকেশ্যন কোৱালিফিকেশ্যন বেছি নালাগে অনলি 10 আৰু 12 পাছ হ'লে হৈ যাব পোষ্টৰ নাম হ'ল এছাম ৰাইফল টেকনিকেল এণ্ড ট্ৰেডমেন কালাৰ্ক পোষ্টৰ বাবে মেল ফিমেল 12 পাছ কৰা হ'ব লাগিব আৰু লগতে কম্পিউটাৰ স্কিল থাকিব লাগিব নেক্সট ব্ৰিজ এণ্ড ৰোডছ পোষ্টৰ বাবে মেল ফিমেল ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব নেক্সট ফাৰ্মাচী পোষ্টৰ বাবে 12 পাছ হ'ব লাগিব লগতে ডিপ্ল'মা ইন ফাৰ্মাচী কৰা হ'ব লাগিব নেক্সট ৱাছাৰমেন পোষ্টৰ বাবে অনলি 10 পাছ কৰা হ'ব লাগিব ফিমেল ক্লাইনিং পোষ্টৰ বাবে অনলি 10 পাছ কৰা হ'ব লাগিব আৰু বাৰ্বাৰ পোষ্টৰ বাবে অনলি 10 পাছ লাগিব আৰু কুক পোষ্টৰ বাবে অনলি 10 পাছ লাগিব এনেকুৱা বহুত পোষ্ট আছে ফ্ৰেণ্ডছ এপ্লাই কৰিব পাৰিব অনলি এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 10 আৰু 12 পাছ কৰা হ'ব লাগিব আৰু ভেকেন্সি ডিটেইলছ অৰ্গেনাইজেশ্যন নেম এছাম ৰাইফল লাষ্ট ডেট 17 ফেব্ৰুৱাৰীৰ পৰা এপ্লাই হৈ আছে লাষ্ট ডেট 19 মাৰ্চ 2023 টোটেল ভেকেন্সি 616টা পোষ্ট আছে আৰু পোষ্ট নেম টেকনিকেল এণ্ড ট্ৰেডমেন এপ্লিকেশ্যন মোড অনলাইন জব কেটেগৰী চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া আৰু ফ্ৰেণ্ডছ ভেকেন্সিবোৰ ষ্টেট ৱাইজ ভাগ কৰা আছে এপ্লিকেশ্যন ফিজ গ্ৰুপ বি পোষ্ট 200 টকা ফিজ কাটিব লাগিব আৰু গ্ৰুপ চি পোষ্ট 100 টকা ফিজ কাটিব লাগিব আৰু ST SC ওমেন কেণ্ডিডেট এণ্ড এক্স ছাৰ্ভিচমেন কেণ্ডিডেট কোনো ধৰণৰ ফিজ দিব নালাগে আৰু ফ্ৰেণ্ডছ এজ লিমিট 18 পৰা 25 বছৰলৈকে এপ্লাই কৰিব পাৰিব সোনকালে এপ্লাই কৰি লওক সোণালী সুযোগ ফ্ৰেণ্ডছ